মই এতিয়া আছো ৰিজনেল সায়েন্স সেন্টাৰ গুৱাহাটীত আৰু মই ৱৰ্ল্ড অফ কেমিষ্ট্ৰিৰ পৰা মই এতিয়া উপমহলালৈ গতি কৰিছোঁ। ইয়াত সৰু সৰু ল'ৰাবিলাকে খেলিবলৈ বিভিন্ন খেলা ধূলা বস্তু আছে। ইয়াত অলপ আগবাঢ়ি যাওঁ, কিবা আছে চাওঁচোন। টিভি ষ্টুডিঅ', অৰ্থাৎ এটা টিভি ষ্টুডিঅ' কেনেধৰণে স্থাপন কৰা হয় ইয়াত দেখুওৱা হৈছে। এবাৰ আগবাঢ়িছোঁ জীৱ জগতৰ পৃথিৱীলৈ। ইয়াত আমি জীৱ জগতৰ বিভিন্ন তথ্যসমূহ পাম, সেইবোৰ আমি ভালদৰে লক্ষ্য কৰি চাই যাওঁচোন। আমি জানো যে জীৱদেহ গঠনৰ প্ৰাথমিক একক হৈছে কোষ, আৰু ইয়াত কোষৰ গঠন কেনেকুৱা ইয়াত দেখুওৱা হৈছে। ইয়াত জীৱসমূহৰ বাহ্যিক গঠন কেনেকুৱা সেইসমূহ দেখুওৱা হৈছে। ইয়াত খোলাবিলাক কেনেধৰণে গঠন হয় সেইসমূহ দেখুওৱা হৈছে। আমি ইয়াত তিমি মাছৰ গঠন প্ৰণালীসমূহ দেখা পাইছোঁ। সেইটো যে ওপৰলৈ, সেইটো হৈছে তিন মাছৰ জকাটো, গাইডটো।
भर देखने कि सुंदर मैं चारिफाले एबार केमेरा तो भरा दी एबार स्केलेटन मानुर कंकाल नरक कंकाल गठन केने आमार कंकाल देखुआ एबारे मास्टर ऑफ कंट्रोल अर्थात आम जो कंट्रोल कर रखे नियंत्रण कर रखे आम मगज तो ये आम मगज तो और तार गठन केने तार छवि देखुआ इतना एबार आहिल हार्ट आम हार्ट तो गठन के तार अर्थ देखा पाँच भिडिओ चाय गई थी आम देखा पा गई थी साइंस म्यूजियम भर और बाकी आज बहुत चाहिए और किसान सुंदर आचरीत बस्तु देखा पाँच आम चाह।